হেল্ল' ফ্ৰেণ্ড ৱেলকাম টু আৰপ চেনেল ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ' মই আপোনালোক জনাম যে ক'ভিড নাইণ্টিন ভেকচিনৰ বাবে কেনেদৰে কো ৱিন এপ ৱেবচাইটটোত ৰেজিষ্টাৰ কৰিব পাৰিব সকলোখিনি মই ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব ইয়াৰ বাবে আপোনালোকৰ অফিচিয়েল ৱেবচাইটত ক্ৰম ব্ৰজাৰত গৈ লগ ইন কৰিব ডাব্লিউ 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 ডট চি অ' ডাব্লিউ আই এন ডট গভাৰ্মেণ্ট ডট ইন এনেদৰে লিখি আপোনালোকে ক্ৰম ব্ৰজাৰত চাৰ্চ কৰিব চাৰ্চ কৰিলে স্ক্ৰীণত দেখাৰ নিচিনা এটা পেজ ফুল খাব তাৰপিছত আপোনালোকে তলৰ ফালে অলপমান স্ক্ৰ'ল কৰিব স্ক্ৰ'ল কৰিলে দেখা হ'ব ৰেজিষ্টাৰ চাইন ইন য়'ৰ চেল্ফ ইয়াত আপোনালোকে ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত এটা নতুন পেজ খোল খাব এনেদৰে আহিব চেল্ফ ৰেজিষ্ট্ৰেশ্যন ডট চি অ' ডাব্লিউ আই এন ডট গভাৰমেণ্ট ডট ইন তাৰপিছত এনেকুৱা এটা পেজ অ'পেন হ'ব ইয়াত আপোনালোকে কিছু সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত এনেদৰে আহিব ৰেজিষ্টাৰ ওৰ ছাইন ইন ফ'ৰ ভেকচিনেশ্যন ইয়াত গেট অ' টি পিৰ ওপৰত লিখা আছে অলপ খালী ঠাই আছে তাত আপোনালোকে যিটো আপোনালোকৰ মোৰ মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰটো ইয়াত দি দিব মোবাইল নাম্বাৰটো শুদ্ধ কৰি দিব দিয়াৰ পিছত গেট অ' টি পিত আপোনালোকে ক্লিক কৰিব গেট অ' টি পিত ক্লিক কৰাৰ পিছত এনেদৰে আহিব অ' টি পি ভেৰিকেশ্যন ইউ উইল গেট অ' টি পি এছ এম এছ ইয়াত তিনি মিনিট সময় ল'ব নিমিট সময় নলয় তথাপিও ইয়াত ছেকেণ্ড আহি যাব ওৱান এইটি ছেকেণ্ডৰ পৰা ইয়াত লগে লগে আপোনাৰ এটা ভেৰিফিকেশ্যন ক'ড আহি যাব সেই ক'ডটো আপুনি ইয়াত চাই শুদ্ধকৈ দি দিব আৰু অ' টি পি দিয়াৰ পিছত ভেৰিফাইন প্ৰচিডত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আকৌ এটা নতুন পেজ ক'ল খাব তাৰপিছত এনেদৰে আহিব ৱেলকাম তলত আহিব ইউ কেন ৰেজিষ্টাৰ ফ'ৰ উইথ ওৱান মোবাইল ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফটো আইডি প্ৰুফ দিব লাগিব অপশ্যন আছে ড্ৰাইভিং লাইচেঞ্চ পেন কাৰ্ড পাছপ'ৰ্ট পেঞ্চন পাছবুক তলৰ ফালে স্ক্ৰ'ল কৰিবলৈ দেখা পাব ভোটাৰ আইডি আছে আপোনালোকে যদি ভোটাৰ আইডি আছে ভোটাৰ আইডি চিলেক্ট কৰিব আৰু তাৰপিছত যিটো ভোটাৰ আইডি নাম্বাৰ থাকে জে এক জি এনেকুৱা ধৰণৰ কেইটামান সংখ্যা থাকে সেই সংখ্যাটো ভোটাৰ কাৰ্ড যদি পান কাৰ্ড দিয়ে পান কাৰ্ডত সংখ্যা থাকে সেইখিনি চাই আপোনালোকে ইয়াত দি দিব ইয়াৰ পিছত নেম এজ ইন ভোটাৰ আইডি ভোটাৰ আইডিত যিটো নাইম আছে ঠিক তেনেদৰে ভোটাৰ আইডিখনত চাই ভোটাৰ আইডিখন অশুদ্ধকৈ থাকিব পাৰে নামটো যেনেদৰে আছে ঠিক তেনেদৰে ভোটাৰ আইডি বা পান কাৰ্ডখনত চাই শুদ্ধকৈ ইয়াত লিখি দিব আৰু লিখাৰ পিছত জেণ্ডাৰত মেইল ফিমেল বা আদাৰ্ছ আছে ইয়াত আপোনালোকে যদিহে মেইল হয় মেইলত চিলেক্ট কৰিব ফিমেল হ'লে ফিমেলত চিলেক্ট কৰিব তাৰপিছত আছে ইয়াৰ ইন বাৰ্থ জন্মৰ বছৰটো ৱাই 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 ফৰ্মেটত দিব ধৰি লওক ঊনৈছশ সাতসত্তৰ বা ঊনৈছশ নিৰান্নব্বৈ ঊনৈছশ পঁচানব্বৈ এনেকুৱাকৈ যিমান হয় মানে জন্মৰ তাৰিখটো বয়সটো ইয়াত দি দিব দিয়াৰ পিছত আপুনি ৰেজিষ্টাৰত লিক কৰিব ৰেজিষ্টাৰ্ড ক্লিক কৰাৰ পিছত আহিব ইণ্ডিভিজুৱেল ৰেজিষ্টাৰ্ড ছাকচেছফুলি ইয়াত নামটো আহিব তাৰপিছত ইয়াৰ অফ বাৰ্থ ফটো আইডি আহিব আই ডি নাম্বাৰ আহিব আৰু কিছু সময়ৰ পিছত আপোনাৰ ওপৰলৈ এটা মেছেজ আহিব ছাকচেছফুলি ৰেজিষ্টাৰ্ড হোৱা বুলি তাৰপিছত আপোনালোকে এপইণ্টমেণ্ট ল'ব লাগিব ইয়াৰ তলৰ ফালে আছে চিডিউল বুলি ইয়াত আপোনালোকে ক্লিক কৰিলে এনেদৰে আহিব চিডিউল নাও ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ পিন নম্বৰটো দি যিটো ওচৰৰ প'ষ্টেল ক'ড সেই প'ষ্টেল ক'ডটো দি আপোনালোকৰ ওচৰত ক'ভিড নাইণ্টিন ভেকচিনেশ্যন চেণ্টাৰ আছেনে নাই ইয়াত চাব পাৰিব পিন নাম্বাৰ দিয়াৰ পিছত চাৰ্চত ক্লিক কৰিব চাৰ্চত ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত তলৰ ফালে চাব পাৰিব ইয়াত লিখা আছে ছিক্স মে'লৈ ন' ভেকচিনেশ্যন চেণ্টাৰ ইজ এভেইলেবল ফৰ বুকিং কোনো ধৰণৰ ভেকচিনেশ্যন চেণ্টাৰ এভেইলেবল নাই বুক কৰিবৰ বাবে বা এপইণ্টমেণ্ট ল'বৰ বাবে ইয়াত আপুনি কাষত থকা ই ৰ'ড ক্লিক কৰিব ক্লিক কৰিলেও ইয়াত বাৰ তাৰিখলৈও কোনো ভেকচিনেশ্যন চেণ্টাৰ এভেইলেবল বৰ্তমানলৈকে নাই তাৰপিছত আপোনালোকে ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব পাৰিব চাৰ্চ বাই ডিষ্ট্ৰিক্ট ডিষ্ট্ৰিক্টত চিলেক্ট কৰাৰ পিছত চিলেক্ট ষ্টেটত আছাম তাৰপিছত আপোনাৰ যিখন আপুনি ক'ত বাস কৰে কামৰূপত বাস কৰে যদি কামৰূপ যোৰহাটত থাকে যদি যোৰহাট চিলেক্ট কৰিব কামৰূপত দুটা আছে ৰুৰেল আৰু মেট্ৰ'পলিটান যদি ৰুৰেলত থাকে ৰুৰেল চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত আপোনালোকে চাৰ্জত ক্লিক কৰিব চাৰ্জত ক্লিক কৰাৰ পিছত আকৌ অলপ সময় আপোনালোকে ৱেইট কৰিব ৱেইট কৰাৰ পিছতো ঠিক একেধৰণে মেছেজ আহিব ন' ভেকচিনেশ্যন চেণ্টাৰ ইজ এভেইলেবল ফৰ বুকিং টুৱেলভ মে'লৈ কোনো ধৰণৰ ভেকচিনেচন চেণ্টাৰ নাই বৰ্তমানলৈকে এভেইলেবল তাৰপিছত ওঠৰ মে'লৈকে নাই চৌব্বিছ মে'লৈকে কোনো ধৰণৰ এভেইলেবল নাই তাৰপিছত ত্ৰিছ মিনি লৈ আছে কিন্তু মিনিমাম এজ লিমিট ফৰ্টি ফাইভৰ ওপৰত গতিকে আপোনালোকে এই ৱেবচাইটত আহি চাব পাৰিব আৰু যেতিয়াই ভেকচিনেশ্যন চেণ্টাৰ এভেইলেবল হয় আপোনালোকে এপইণ্টমেণ্ট ইয়াৰ পৰা বুক কৰি ল'ব লাগিব আপোনালোকে মাজে সময়ে আহি এই ৱেবচাইটটোত চেক কৰিব এভেইলেবল আছেনে নাই ভেকচিনেশ্যন চেণ্টাৰ যেতিয়াই আপোনালোকৰ ওচৰত এভেইলেবল হয় আপোনালোকে এপইণ্টমেণ্ট বুক কৰি ল'ব পাৰিব